নিভাজ প্ৰেমৰ অনুভৱ। আবৃত্তি ৰিকি বৰা। ৰচনা অনুভৱ সাগৰ। পলমকৈ হ'লেও মোৰ উদাসীন হৃদয়ত লিখি দিলাহি তোমাৰ নাম মোৰ উশাহত। মোৰ মন আকাশৰ ডাৱৰ ফালি ফালি তৃষ্ণাতুৰ প্ৰাণ হৈ দিলা প্ৰেমৰ সুবাস ঢালি। এখোজ দুখোজ কৰি হৃদয়ৰ কাৰেঙলে বুলি কেনেকৈ আহিলা গমকে নেপালো তুমি। আলফুলে তোমাক মনৰ গোপন কোঠালিত আদৰিলো ৰঙা দলি চাপাৰি হৃদয়ৰ দুৱাৰ দলি। মৌন হৃদয়ত মোৰ কৰিলা প্ৰেমৰ প্লাৱনৰ সৃষ্টি। নেজানো তোমাৰ মোৰে মিলন ঈশ্বৰৰে কৃপা দৃষ্টি। নেজানো আজিকালিৰ দৰে প্ৰেম কৰিবলৈ। নেজানো আজিৰ দেহাখন কলিজা বুলি মাতিবলৈ। নেজানো এখন হৃদয় ভাঙি আন এখন হৃদয়ক মৰম কৰিবলৈ। আনৰে কথা শুনি মন দুমোজাত থাকি নাযাবা দেই আঁতৰি তুমি। তোমাৰ মোৰে এই মিলন ঈশ্বৰৰ ইচ্ছাতেই হৈছে সম্পূৰ্ণ। ৰাখিবা মাথো মনত তুমি। আকাশৰ তৰাৰ দৰে ৰাখিবা অযুত বিশ্বাস মনত তুমি। নিজেই যদি নাবান্ধা নিজৰ মন কোনে কাক বান্ধিব পাৰে বুজিবা তুমি। গৰ্ব অহংকাৰ নাই মোৰ কোনো স্থানত হৃদয়ৰ। সহজ সৰল থুনুকা হৃদয় মোৰ আকলোৱা মন। জীৱনৰ অনিচ্ছাকৃত সমাপ্তিৰ সময়ত পাওঁ যেন তোমাক মোৰ নিচেই কাষত। নেজানো বিধিয়ে কি লিখি থৈছে মোৰ কপালত, কিন্তু তোমাৰ ঠাই কোনেও ল'ব নোৱাৰে মোৰ অন্তৰত। মোৰ প্ৰেমৰ আৱেগ অনুভূতি প্ৰকাশ কৰা হ'ল, কিন্তু শব্দৰ অভাৱত মনৰ কথাবোৰ আধা লিখা হৈয়ে ৰ'ল।